ঘটনাটোতো আত্মসহায় মহিলা আত্মসহায়ক গোটৰ কেন্দ্ৰকিৰি ঘটনাটো হৈছে যোৱা শনিবাৰে আজি শনিবাৰ প্ৰায় এসপ্তাহ হ'বলৈ হ'ল ছয়জন মানুহে পুলিচে এৰেষ্ট কৰিলে আৰু বাকীকেইজন এতিয়ালৈকে মুকলি আকাশৰ তলত ঘূৰি আছে পুলিচে একো একশ্যন লোৱা নাই বিনম্ৰভাৱে মোৰ অনুৰোধ পুলিচে যাতে এই বাকী এই আছামিকেইটা এৰেষ্ট কৰে আৰু আপোনাৰ এই মাৰ্ডাৰটো হোৱা কাৰণ এইটোৱেই যিটো চি আৰ পি গোটৰ এই ৰাছিদা বেগম তেওঁৰ নেতৃত্বতে হৈছে তেওঁ আমাক একো পাত্তাই দিয়া নাই এনেকুৱা কৰিছে আৰু আপোনাৰ গোটৰ যিটো এই খাটা আমাৰ জইন একাউণ্ট সেইবিলাকো দিয়া নাই চি আৰ পিতি গোট লৈ হৈছিলে গোটৰ নাম আছিলে আপোনাৰ জোন জোনালী জোন জোনালী সেইদিনা সেইদিনাখন ঘটনাত আপোনাৰ চাৰিজন সাতজন সাতজন আহত এজন মৃত হ'ল এতিয়ালৈকে মোৰ সৰু ভাইটি এটা গুৱাহাটী জি এম চিত আছে মৃত্যুৰ লগত যুঁজি আছে আৰু মোৰ অৱস্থা দেখিছেই হা মোৰ ফালি আছে মোৰ ল'ৰা এটা আছে মোৰ ফালিছে ক'ত আছে এইটো বুজিছে এইটো এতিয়া উচিত বিচাৰোঁ উচিত তৰ্জন্ত যাতে কৰে আইনে আৰু মূল যিটো ছজন লোকক মূল অভিযুক্ত মূল অভিযুক্ত গ্ৰেপ্তাৰ নাই হোৱা এতিয়ালৈকে হোৱা নাই মোক অলপ ঘূৰি আছে আৰু যোৱা শনিবাৰ যে এৰেষ্ট কৰিলে দেওবাৰে কৰিলে ইয়াৰ পিছত পুলিচে এদিনো অহা নাই কোনো একে হেৰি কৰা নাই আৰু এতিয়ালৈকে সেই পাৰ্টিটো আমোলোকক হেৰি কৰি আছে বাহিৰে বাহিৰে ঘূৰি ঘূৰি ধমকি দি আছে

নতুনকৈ আৰক্ষীক পুনৰ জনাইছিলে অ যোৱাকালি গৈছিলোঁ আমাৰ গান গৈছিলে মই যোৱা নাই এই ৰাইজে গৈছিলে ৰাইজ ওচৰ চুবুৰীয়া মানুহ গৈছিলে তে আৰক্ষীয়ে বোলে ক'লে বোলো হ'ব এইটো লাহে লাহে হ'ব এনেকৈ বুলি ক'লে এইটো যোৱা শনিবাৰে যিটো ঘটনা হ'ল হত্যাকাণ্ড জামালুদ্দিন নামৰ মানুহজন ঢুকালে মাৰ্ডাৰ কৰিলে সেইটো মূল কাৰণ হ'ল এইটো আত্মসহায়ক গোটৰ এটা হেৰি লৈ পেলাই আত্ম আত্মসহায় সময় হেৰি সহায় গোটৰ এটা হেৰি কৰি পেলাই মাৰ্ডাৰটো হ'ল কিন্তু মাৰ্ডাৰটো হ'ব নালাগিছিলে কিন্তু ইয়াৰ কাৰণটো হ'ল যিটো গোটৰ চি আৰ পি এই ৰাছিদা বেগম মই ভাবোঁ তেখেতৰ হেৰিতে হৈছে এইটো কাৰণ আমি তেখেতৰ ওচৰত গৈছোঁ যোৱাৰ পিছত মই ক'লোঁ দুহেজাৰ তেৰ চনত গোট আমি কৰিছোঁ এতিয়া আমাৰ গোটৰ নাম নাই ছয়জন সদস্যৰ নাম নাই কিহৰ কাৰণে তেওঁক কোনো পাতাই দিয়া নাই পাতাই দিয়া নাই আৰু উল্টা পুল্টা দমহে দিয়ে আটক কৰিছে নাই ছয়জনক আটক কৰিছে এই ঘটনাটো জড়িত প্ৰায় পোন্ধৰজনৰ পৰা অধিক মানুহ আছে ছয়জনক আটক কৰিছে বাকীকেইজনক এতিয়ালৈকে আটক কৰা নাই নাই মোৰ মূল অভিযুক্ত যিজন আটক নাই কৰা আটক কৰিব পৰা নাই সেইটো আহ্বান এইটো মোৰ এইটোৱে আহ্বান মুখ্যমন্ত্ৰী মহোদয়ক আৰু আমাৰ এই ৰূপহী পুলিচ থানাৰ অচিজনক আহ্বান যে অতি সোনকালে এই আছামীবিলাক ঘূৰিব লাগে এৰেষ্ট কৰিব লাগে সেইটোৱে মোৰ অনুৰোধ আৰু এইয়া চাওক এই মানুহ ঘৰৰ নিৰসা মানুহ মৰিলে মাৰি পেলালে কোনো টকা পইচা লৈ লেনদেন নাই একো নাই যোৱা শনিবাৰে গোটৰ গোটৰ হেৰি লৈ পেলাই কাজিয়া হৈছিলে কাজিয়া হোৱাৰ কাৰণে তাৰপিছত মোৰ দেউতা বজাৰত গৈছিলে বজাৰৰ পৰা আহোঁতে সিহঁতে মাৰপিট কৰিছে চোকা অস্ত্ৰ লৈ পেলাই যেনেকুৱা পাৰে তেনেকুৱা মাৰিলে পিছত যিটো গোটৰ হেৰি আছিল চেৰপি আছিল তাক তাক কৈছে গৈ পেলাই সুধিছে সিহঁতে কয় সিহঁতক পাৰ্তা দিয়া নাই কয় একো কৰিব নোৱাৰে সিহঁতৰ হাতত বোলে পুলিচ আছে এনেকুৱা সিহঁতে কৈছে চিৰিপিটো অঁ একো একো কৰিব নোৱাৰে এতিয়া বাকীকেইটা যিকেইটা আছে সি সেইকেইটাক এৰেষ্ট কৰিব লাগে সেইটো সেইটো মই অনুৰোধ জনাইছোঁ আৰু হিমন্তক ছাৰক কৈ আছোঁ সেইটো মানে উচিত তদন্ত কৰিব লাগে ইয়াৰ লগত জড়িত আছে ছাইদুল চুলমান আলী আৰু বাকী কেই কেইটা আছে